তো হে গাইছ, ৱেলকাম বেক টু মিডিয়া বাই ইউটিউব চেনেল। তো গাইছ, আজি আপোনালোকৰ মাজলৈ কেইটামান গুৰুত্বপূৰ্ণ ছ'চিয়েল মিডিয়া ৰিলেটেড আপডেট আনিছোঁ। আজি আমাৰ ফাৰ্ষ্ট আপডেটটো হৈছে প্ৰিয়ম পল্লৱীৰ ওপৰত। চ' আপোনালোকে হয়তো প্ৰিয়ম পল্লৱী সকলোৱে চিনি পায়। চ' এতিয়া তেওঁৰ আপডেটটো হ'ল যে প্ৰিয়ম পল্লৱীয়ে অহা বছৰ নাট্য জগতত, অৰ্থাৎ তেওঁ নাটক কৰিব অহা বছৰ, অৰ্থাৎ 2023 বৰ্ষত। আৰু ইয়াকে লৈ তেওঁ এখন ইনষ্টাগ্ৰামত পোষ্ট শ্বেয়াৰ কৰিছিল। আহক, তেওঁ পোষ্টখনত কি লিখিছিল আপোনালোকক মই দেখুৱাই দিছোঁ। চাই তেওঁ পোষ্টখনত লিখিছিল যে নতুন সপোনৰ ঠিকনা বিচাৰি মিউজিক ভিডিঅ' আৰু ধাৰাবাহিক, অৰ্থাৎ আপোনালোকে এতিয়া মৰমক বুকুত বান্ধি 2023-24 বৰ্ষৰ বাবে অসমৰ নাট্য জগতৰ নতুন সংযোজন অভিনন্দন থিয়েটাৰৰ সৈতে চুক্তিবদ্ধ হ'লোঁ। অসমৰ বহুতো আগশাৰীৰ নাট্যঘৰৰ দ্বাৰা ৰচিত আৰু পৰিচালিত হ'বলগীয়া অভিনন্দন থিয়েটাৰৰ মঞ্চত মোৰ লগতে আপোনালোকে দেখিবলৈ পাব বলিষ্ঠ অভিনয় সমৃদ্ধ ৰাজকুমাৰ দাক, লগতে থাকিব কেইবাজনো নপুৰণি মঞ্চ সফল বৈশিষ্ট অভিনেতা অভিনেত্ৰী। যদিও থিয়েটাৰ মঞ্চ মোৰ বাবে নতুন হ'ব, আত্মবিশ্বাস ৰাখিছোঁ আপোনালোকক বিমুখ নকৰোঁ, কাৰণ ৰাইজৰ মৰম আৰু আশীৰ্বাদে সকলো সম্ভৱ কৰি তোলে। ইমান দিনে ৰাইজৰ মৰমত এইখিনি লৈ আহি পোৱা ছোৱালীজনীয়ে এইবাৰ শ্ৰদ্ধাৰ ৰাইজকে নিজৰ চকুৰ আগত দেখিব, ইয়াতকৈ ভাল লগা বিষয় আৰু কি হ'ব পাৰে। মই আশা কৰি আপোনালোকক মৰমবোৰৰ যেন কদাপিও সলনি নহয়গৈ, তেন্তে কথা থাকিল মৰমকে সৰি সকলোকে লগ দিম অহাবলি 2023-24 বৰ্ষৰ অভিনন্দন থিয়েটাৰ মঞ্চত। তো গাইছ, এতিয়া কৰিছোঁ নেক্সট আপডেট লৈছোঁ। নেক্সট আপডেটটো হৈছে গীতুৰাজ টকশ্ব'ৰ ওপৰত। যিসকলে তেওঁৰ ভিডিঅ' চাই তেওঁ হয়তো চিনি পায়। গীতুৰাজ টকশ্ব'ৰ মোৰ নিচিনা ছ'চিয়েল মিডিয়া ৰিলেটেড নিউজ তেওঁৰ চেনেলত আপলোড কৰি আছোঁ। এতিয়া তেওঁৰ আপডেটটো হ'ল যে তেওঁ আজি এমাহ ধৰি তেওঁৰ চেনেলত কোনো ধৰণৰ ভিডিঅ' আপলোড কৰিব পৰা নাই। আৰু ইয়াকে ৰেক কৰি গীতুৰাজ টকশ্ব'ৰ তেওঁৰ ইনষ্টাগ্ৰাম ষ্টৰীত এখন পোষ্ট শ্বেয়াৰ কৰিছিল। আৰু তেওঁ পোষ্টখনত কি লিখিছিল আপোনালোকক দেখুৱাই দিছোঁ। তেওঁ পোষ্টখনত লিখিছিল যে নাকৰ আৰু ডিঙিৰ অপাৰেশ্যন হোৱাৰ কাৰণে চেনেলত লাষ্ট এমাহ মই কোনো ভিডিঅ' পোষ্ট কৰিব পৰা নাই বন্ধুসকল। চ' আশা কৰোঁ অতি সোনকালে গীতুৰাজ টকশ্ব' ভাল হয়, আগৰ নিচিনাকৈ ইউটিউবত ভিডিঅ' দিব পাৰে। তো গাইছ, এতিয়া কৈছোঁ নেক্সট আপডেট লৈছোঁ। নেক্সট আপডেটটো হৈছে প্ৰিয়ংকা ভৰালীৰ ওপৰত। চ' প্ৰিয়ংকা ভৰালীয়ে তো ইনষ্টাগ্ৰামত এখন পোষ্ট শ্বেয়াৰ কৰিছিল আৰু পোষ্টখনৰ পৰা জানিব পৰা গৈছে যে তেওঁ এটা নতুন ছং আহি আছে আৰু ছংটোৰ নাম হ'ব অকণি আদৰ। চ' আশা কৰোঁ প্ৰিয়ংকা ভৰালীয়ে আগৰ ছং, অৰ্থাৎ আগৰ গানবিলাকৰ নিচিনা এইটো গানৰ